মই নিশ্চিতভাৱে উপস্থিত আছো শিৱপাছাৰ গৰখুটি কৃষি প্ৰকল্প গৰখুটি কৃষি প্ৰকল্পতে আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহি কিছু সময়ৰ পিছত আহি উপস্থিত হ'ব। এই স্থানতে উপস্থিত হ'ব আমি দৃশ্যাংক দেখুৱাইছোঁ, ভিডিঅ' জনাইছোঁ। উৎপল শৰ্মা ইয়াৰ পৰিৱেশ দেখুৱাইছে, ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। এই স্থানতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব কেইবাগৰাকীও মন্ত্ৰী এই স্থানতে আহি উপস্থিত হ'ব। এই কেইবাটাও আঁচনিৰ শুভ উদ্বোধন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে আৰু প্ৰতিটো বিভাগ তৎপৰ হৈ পৰিছে। আজি গৰখুটি কৃষি প্ৰকল্পত আমি পৰিৱেশ দেখুৱাইছোঁ, যি ৰাজ্যসভাৰ পৰিৱেশ দেখুৱাইছোঁ। গৰখুটি যি বহুমুখী কৃষি প্ৰকল্প, বহুমুখী কৃষি প্ৰকল্পতে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হ'ব। কেইবাটাও আঁচনি গৰখুটি কৃষি প্ৰকল্পৰ কেইবাটাও আঁচনিৰ আধাৰশিলা স্থাপন কৰিব আমি পৰিৱেশ দেখুৱাইছোঁ, গৰখুটি কৃষি প্ৰকল্পৰ পৰিৱেশ দেখুৱাইছোঁ। এনেদৰে আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হ'ব। দিনযোৰা কাৰ্যসূচীৰে আজি গৰখুটি কৃষি প্ৰকল্পত উপস্থিত থাকিব। আমি কথা পাতিবলৈ চেষ্টা কৰিম, একাংশ লোক আমাৰ সৈতে উপস্থিত আছে, আমি এওঁলোকৰ ওচৰলৈ আহিছোঁ, আপোনাৰ ওচৰলৈ আহিছোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহি আজি এই স্থানত উপস্থিত হ'ব, কিবা এটা আঁচনিৰ শুভ উদ্বোধন কৰিব, কি ক'ব, আপোনালোকৰ অনুভৱ কেনেকুৱা? আজি আমাৰ গৰখুটি এই কি বহুমুখী কৃষি প্ৰকল্পটো যি শুভ উদ্বোধন কৰিব মাননীয় মুখ্যমন্ত্ৰী, অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি আদৰণি চিপাজাৰবাসীৰ পৰা, চিপাজাৰবাসীৰ হৈ আৰু দৰঙৰবাসীৰ হৈ পেলাই আমি আদৰণি জনাইছোঁ তেখেতক, আৰু তেখেতক ধন্যবাদ জনাইছোঁ। আজি এই যিটো পৰিৱেশ আপুনি দেখিছে, আজি এই যিটো আমাৰ ঢলপুৰৰ পৰিৱেশ, আজি এই হালধীয়া পৰিৱেশ, আপুনি ইয়াত পুৰা আজি 500-600ৰো অধিক আজি নিবনুৱা যুৱকে ইয়াতে যিটো আমাৰ কৃষি প্ৰকল্পত আজি যি ফচল আমাৰ ৰূপায়িত কৰিছে, সেই ফচল আজি আমাৰ মুখ্যমন্ত্ৰীৰ মহোদয়ৰ কাৰ্যালয়লৈকেও লৈ গৈছে। এইটো আমি অতি আনন্দিত হৈছোঁ আৰু তেখেতক আমি আমাৰ ফালৰ পৰা এই চিপাজাৰবাসীৰ পৰা আমি তেখেতক শুভেচ্ছা জনাইছোঁ আৰু লগতে আমাৰ এই প্ৰকল্পটো আজি শুভ উদ্বোধনী কৰি তেখেতে আমাৰ ভৱিষ্যত যে চিপাজাৰবাসী আৰু দৰংবাসীৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিব বুলি মই তেখেতৰ ওপৰত মই প্ৰাৰ্থনা জনাইছোঁ। আমি এখেতক নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ আৰু আমাৰ সৈতে লগ আছে, তেখেতৰ সৈতেও আমি কথা পাতিম, যে কিছু সময়ৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হ'ব, কেইবাটাও আঁচনিৰ শুভ উদ্বোধন কৰিব, কি আঁচনি শুভ উদ্বোধন কৰিব এই সন্দৰ্ভত আমি কথা পাতিম। আজি কি আঁচনি উদ্বোধন কৰিব আমাৰ তেখেত সন্মানীয় মুখ্যমন্ত্ৰী মহোদয় 10টা বজাত আহি আমাৰ ইয়াতে উপস্থিত হ'ব আমাৰ গৰখুটি বহুমুখী কৃষি প্ৰকল্পত। আজি আমাৰ মেইন প্ৰথম আপোনাৰ যিটো উদ্দেশ্য তেখেতে হৈছে কি, আমাৰ গিৰ গাই যিটো আমাৰ আনিছে গুজৰাটৰ পৰা, সেইটো প্ৰকল্প আমাৰ তেখেতে উদ্বোধন কৰিব। সৌৰচালিত আপোনাৰ পানী যোগান আঁচনি, সেইটো উদ্বোধন কৰিব। আকৌ আপোনাৰ ৰাজহাঁহৰ এইটো প্ৰকল্প এটা আছে, সেইটো উদ্বোধন কৰিব। আৰু আমাৰ ঢলপুৰ শিৱ মন্দিৰৰ তেখেত তাতলৈকে গৈ এবাৰ সেৱা এটা ল'ব তেখেতে। নিশ্চিতভাৱে এখেতক ধন্যবাদ জনাইছোঁ। ইতিমধ্যে উল্লেখ কৰিছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পোনপ্ৰথমে ঢলপুৰ যি শিৱ মন্দিৰৰ আশীষ গ্ৰহণ কৰিব, তাৰ পিছতে যি কাৰ্যসূচী বা যি আঁচনি উদ্বোধন কৰিবলগীয়া আছে সেই আঁচনিসমূহ উদ্বোধন কৰিব। আমি আৰু কথা পাতিম, আপোনাৰ ওচৰতো আহিছোঁ, কি ক'ব, যি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কিছু সময়ৰ পিছতে এই স্থানত আহি উপস্থিত হ'ব, আপোনালোকৰ অনুভৱ কেনেকুৱা, কি ক'ব? আমি অতিশয় আনন্দিত হৈছোঁ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ক এই অঞ্চলবাসী হিচাপে স্বাগত সম্ভাষণ জনাইছোঁ। তেখেতৰ আগমনে এই গৰখুটি বহুমুখী কৃষি প্ৰকল্পক নতুন জীৱন দিব আৰু ইয়াত ৰূপায়ণ হৈ থকা আঁচনিসমূহে পূৰ্ণতা পাব আৰু বিভিন্ন আঁচনি ইয়াতে যিখিনি ৰূপায়ণ হ'বলৈ গৈ আছে আজিৰ এই আগমনে এক সজীৱতা দিব বুলি আমি আশাবাদী। আৰু গৰখুটি কৃষি বহুমুখী কৃষি প্ৰকল্প স্বাৱলম্বী অসম গঢ়াত, আত্মনিৰ্ভৰশীল অসম গঢ়াত এক আদৰণীয় পদক্ষেপ হ'ব, এক আদৰ্শ হ'ব, তাকে আমি কামনা কৰিছোঁ। মুখ্যমন্ত্ৰীৰ সপোনৰ গৰখুটি, মুখ্যমন্ত্ৰীৰ সপোনৰ গৰখুটি, সুজলা সফলা গৰখুটি, চিৰসেউজ গৰখুটি আগলৈ আগবাঢ়িব আৰু আগতেই গৈছোঁ ই আদৰ্শ হ'ব স্বাৱলম্বী আত্মনিৰ্ভৰশীল অসম গঢ়াত। আমি এখেতক নিশ্চিতভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ক'ব লাগিব যে মুখ্যমন্ত্ৰীৰ যি সপোনৰ কৃষি প্ৰকল্প গৰখুটি কৃষি প্ৰকল্প, গৰখুটি কৃষি প্ৰকল্প দ্বিতীয়ত পৰিণত হ'বলৈ গৈ আছে। আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কিছু সময়ৰ পিছতে এই স্থানত আহি উপস্থিত হ'ব, এই স্থানত উপস্থিত হৈ কেইবাটাও আঁচনিৰ শুভ উদ্বোধন কৰিব। আমি পুনৰ পৰিৱেশ দেখুৱাইছোঁ, যি আজি মঞ্চ এই স্থানতে ইতিমধ্যে সজাই পৰাই তোলা হৈছে, এই স্থানতে কিছু সময়ৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হ'ব। পোনপ্ৰথমে যি ঢলপুৰ শিৱ মন্দিৰৰ আশীষ গ্ৰহণ কৰিব,
আশীষ গ্রহণ করার পিছতে এই স্থানত এই সভাত অংশগ্রহণ করব আর রাইজক সম্বোধন করব। আজি পুনর্বার কোথাও যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা যে সম্পূর্ণ গরুখুটি কৃষি প্রকল্প এই গরুখুটি কৃষিসকলক দিঠকত পরিণত হওয়া উপলক্ষে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা এই স্থানত উপস্থিত হয়ে কেইবাটাও আঁচনি আধারশিলা স্থাপন করবেন।